আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল, বোৱাৰীবোৰক তলত বা পাটিত পেলাই চুদিলে কি চিহ্ন থাকি যায়? ইয়াৰ এনচাৰটো হ'ল, বোৱাৰীবোৰৰ পিঠিৰ মাজৰ মেৰুদণ্ডৰ ঠাইখিনিত বাকলি গুচাই ঘা হৈ যায়। নেক্সট কুৱেশ্যন, প্ৰায়ে ল'ৰাবোৰে বোৱাৰীৰ কোন অংগ নজৰ দিয়ে? ইয়াৰ এনচাৰটো হ'ল, টপিনাটোৰ নজৰ দিয়ে। নেক্সট কুৱেশ্যন, ছোৱালীবোৰে কি টাইপৰ ব্লু ফিল্ম চায়? ইয়াৰ এনচাৰটো হ'ল, ডাঙৰ আৰু দীঘল হাতিয়াৰ থকা ল'ৰাবোৰৰ ভিডিঅ' চায়। নেক্সট কুৱেশ্যন, বোৱাৰীবোৰে কিমান বয়সৰ ল'ৰাৰ লগত চুদাবলৈ ভাল পায়? ইয়াৰ এনচাৰটো হ'ল, 20-30 বছৰ মাজৰ ল'ৰাৰ লগত।